तेजपुर विधानसभा समष्टित अहोम गणपरिषदर जातीय ऐक्य समारोह तेजपुर कलेजियेट हाईस्कुल खेलपथारत आजि ए ऐक्य समारोह अनुष्ठित हैछे। अगपर सभापति अतुल बरा, कार्यकारी सभापति केशव महंत आरु विधायक बृंदावन गोस्वामीके धरि बहु नेताकर्मी अंशग्रहण करिछे ए अनुष्ठानत। आमि दृश्यांश देखुवाइछो, तेजपुरत अगपर जातीय ऐक्य समारोह अनुष्ठित हैछे आरु तेजपुर कलेजियेट हाईस्कुल खेलपथारत अनुष्ठित हैछे ए समारोह। बहु अगपर नेताकर्मी उपस्थित आछे। अतुल बरा, कार्यकारी सभापति केशव महंत आरु विधायक बृंदावन गोस्वामीके धरि बहु केइजन नेताय अंशग्रहण करिछे एइ जातीय ऐक्य समारोहत। আৰু অশ্বিনী বৰা উপস্থিত আছে সমাৰোহস্থলীত। আমি পোনে পোনে গৈছোঁ অশ্বিনী বৰাৰ ওচৰলৈ। হয় অশ্বিনী বৰা, যিহেতু আপুনি তাত উপস্থিত আছে আৰু সমাৰোহত কিমান মানুহ উপস্থিত হৈছে বৰ্তমান, সামগ্ৰিক পৰিৱেশ দেখুৱাওক। কলেজিয়েট ফিল্ডত আৰু অসম গণপৰিষদৰ নেতৃত্ব যিসকল কেন্দ্ৰীয় নেতৃত্ব আছে সেই নেতৃত্বসকলে আহি ইয়াত উপস্থিত হৈছে। অতুল বৰা, কেশৱ মহন্ত ডাঙৰীয়াক ৰাইজ, আমাৰ কেন্দ্ৰীয় কমিটিৰ সভাপতি অতুল বৰা ডাঙৰীয়াক মই ভাষণ দিবৰ কাৰণে অনুৰোধ কৰিছোঁ আৰু সকলোকে নিজৰ নিজৰ আসন গ্ৰহণ কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ। সকলো ৰাইজক নিজৰ নিজৰ আসন গ্ৰহণ কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ আৰু জাতীয় ঐক্য সমারোহ, এই ঐক্য সমারোহত এতিয়া যথেষ্ট সংখ্যক লোক উপস্থিত হয়েছে, কেন্দ্রীয় নেতৃত্ব আহি উপস্থিত হয়েছে আর ইয়াতে অসম গণপরিষদ, তেজপুর যে বিধান পরিষদ আছে, বিধানসভা অসম গণপরিষদ দলের সকলে শক্তি প্রদর্শন করবেন ইয়াতে উপস্থিত হয়েছে। বিভিন্ন জাতি ধর্ম জ্যেষ্ঠ নেতা তেজপুর বিধানসভা সমষ্টির সন্মানীয় বিধায়ক আর কেন্দ্রীয় নেতৃত্ব সকল উপস্থিত হয়ে আজি সভার মাননীয় সভাপতি শ্রীযুত বৃন্দাবন গোস্বামী ডাঙরিয়া, মঞ্চত উপবিষ্ট দলের অন্যতম সাধারণ সম্পাদক রাজ্যসভার সন্মানীয় সাংসদ বীরেন্দ্র প্রসাদ বৈশ্য ডাঙরিয়া, দলের উপসভাপতি ডক্টর নৃপেন বৰুৱা ডাঙরিয়া, দলের সম্পাদক অনন্ত বৰা ডাঙৰীয়া, সাংগঠনিক সম্পাদক বশিষ্ঠ দাস ডাঙৰীয়া, বশিষ্ঠ বৈশ্য ডাঙৰীয়া, অসম যুৱ পৰিষদৰ সভাপতি জিতু বৰগোহাঁই ডাঙৰীয়া, মহিলা পৰিষদৰ সম্পাদিকা বিভা দেৱী সমন্বিত মঞ্চত উপবিষ্ট মহিলা পৰিষদৰ নেতৃবৃন্দ, অসম ছাত্ৰ পৰিষদৰ সভাপতি প্রণয়ন বৰুৱা সমন্বিত ছাত্র পরিষদর বিষয়ববীয়া সকল, বিধান পরিষদর সভাপতি সম্পাদক সমন্বিত কর্মকর্তা সকল, মঞ্চত উপবিষ্ট দলের দায়িত্বত থাকা বিভিন্ন দায়িত্বত থাকা ব্যক্তি সকল, আর মূর অতি শ্রদ্ধার সমবেত তেজপুরবাসী রাইজ, মই জয় জয়তে আপনাদের আটাইলৈকে দলীয় সম্ভাষণ যাচ্ছি আর জানাইছো আন্তরিক শুভেচ্ছা, আন্তরিক শ্রদ্ধা। আজি বহুদিনের মূরত
तेजपुर एने सभा अनुषित राज्य विभिन्न ठाईत आम कर्मी समारोह अनुषित ऐक्य समारोह अनुषित विभिन्न सभा विभिन्न सांगठनिक स्तर आम अनुषित अक्टूबर माहर पर धारावाहिक भावे राज्य विभिन्न प्रांत कर सभा जी अभूतपूर्व सहारि लाभ कर उत्साहित अनुभव कर दलर बेटी दुर्बल दल तो मानुर विश्वास नोहरण बहु निर्वाचन गण परिषद दल विपर्य मुखामुखी आज कथा प्रतियमान गण परिषद दलर प्रति राइज खेर विश्वास और आस्था घूरी दल विभिन्न क्षेत्र नतुन नतुन मानु आल युवक युवती छात्र छात्री आल शक्तिशाली सन्मुख निर्वाचन और कईटाम दिन पीछते विधानसभा निर्वाचन अनुषित हम निर्वाचन अहारे जीवन राजनैतिक दल बहुदिन धरी शु आ पांच बस आगते जी राजनैतिक दल क्षमत आर कृतकर्म कारण क्षमता खेलवा जार स्मृति मानुर मन मानव पदत भागी अराजक अवस्थार कथा समय सरकार दुर्नीति भ्रष्टाचार कथा भाविसे राइजे पहरी गई कांग्रेस दले बचाओ नाम लई मित्र दल विरुद्धे नाना अपप्रचार लिप्त कौशिदिना कदम आगते रिपुण बरा डांगरिया मैं प्रतिनिधित्व कर बोकाखाट विधानसभा समस्ि गई राइज सहारि पा ना बोकाखाट तथाकथित तो बहुत राजनैतिक दल कांग्रेस सृष्ट बहु दल भ्रमणथल मने सजा अभियोग रिपुण बरा डांगरिया कैसे सांबादिकर प्रश्न उत्तर अतुल बरा कि अतुल बरा सुपार स्टार निकी एक साधारण मानु मैं तो असाधारण मानु मैं निजे क्या ना के मैं एक साधारण मानु मैं एजन सर मानु मैं एजन गाँवर पर अहाल मैं एजन खेतक सतान कि मैं मन चहकी मानु मैं असाधारण व्यक्तित्व अधिकारी नौ असाधारण प्रतिभा अधिकारी नौ और सीकारण तिहार जिल थकार सौभाग्य मोर हुआ ना तिहार जिल थकार मोर सौभाग्य हुआ ना साधारण व्यक्ति तिहार जिल थे निकी असाधारण व्यक्ति कारण तिहार जिल थकार सूधा पासी तखे सचा कथा कैसे तखे ठीक कथा कैसे और एने गण परिषद विरुद्धे विषेदगार कर राइज गण परिषद दल राइजर दल गण परिषद दल राइजर तेजेरे गढ़ा दल ऐतिहासिक शोणितपुर जिला तेजपुर आंदोलन एट समय दुर्ग आण परषद दुर्ग सदृश गण परषद दुर्ग सदृश तेजपुर बहुक आंदोलन कल आम हेराल केनेक हेराल
হত্যা করলে আজ কংগ্রেসে বসাবলে আহে কংগ্রেসে ধ্বংস করলে বিদেশীর অবাধ প্রবজনের সুবিধা করে দিলে ভোট ব্যাংক সৃষ্টি করলে আর সমগ্র রাজ্য রাইজ যেটা প্রতিবাদ করবলে উলাই আহিল তেতিয়া কংগ্রেসে 860 জনক হত্যা করলে 860 জনক হত্যা করলে বহুজনক পঙ্গু করলে কংগ্রেসের সেই অপকর্মর কারণে কংগ্রেসের সেই কাণ্ডর কারণে আজিও অসমবাসীয়ে সংগ্রাম করবলগা হয়েছে অসমৰ মানুহে অসম গণ পৰিষদ দলক 85 চনত ক্ষমতাত অধিষ্ঠিত করলে 96 চনত ক্ষমতাত অধিষ্ঠিত করলে অসমৰ মানুহে আশা করেছিল কারণ বিদেশী সমস্যাটো এটা রাজ্যখনৰ জ্বলন্ত সমস্যা অস্তিত্বৰ সংকট সৃষ্টি কৰিব পৰা এটা সমস্যা যাৰ কাৰণে রাজ্যখনত সকল ভাষা ভাষী ধৰ্মাৱলম্বী লোকে অংশগ্ৰহণ কৰিছিল সেই কারণে অংশ লৈছে এই সমস্যার এতিয়াও আকো সমাধান হওয়া নাই আমি আশাবাদী বিজেপি নেতৃত্বাধীন মিত্রজোট সরকারের অধীনত সীমান্ত শীল হব আর গণ পরিষদে এই কথা বারম্বার দাবি জানাই আছে যে চুক্তি বিদেশী 71 চনের 25 মার্চলৈকে রাখি বলে সম্মতি প্রকাশ করার কারণে যে সাংবিধানিক রক্ষা কবচের কথা কোয়া হয়েছিল সেই সাংবিধানিক রক্ষা কবচ অসমবাসীক দিব লাগে খিলঞ্জিয়ার স্বার্থ সুরক্ষিত করব লাগে জাতি বাঁচিব লাগে আর সেয়া প্রতিজন অসমবাসীয় মনে প্রাণে কামনা করে শ্রদ্ধা রাইজ এই তেজপুর এখন ঐতিহাসিক ঠাই ইতিহাস প্রসিদ্ধ ঠাই 52 হাজার ঠাই উখা অনিরুদ্ধর ঠাই এখন সংস্কৃতিবান ঠাই কারণ এই ভূমি আছিল রূপকুঁয়র জ্যোতিপ্রসাদ আগরওয়ালার জন্মভূমি বিষ্ণু রাভার জন্মভূমি ফণী শর্মার জন্মভূমি ভূপেন হাজরিকার কর্মভূমি গতি ইয়ার রাইজ সংস্কৃতিবান ইয়ার রাইজর হিরাই হিরাই আঞ্চলিকতাবাদর তেজ প্রবাহিত হয়ে আছে আর বৃন্দাবন গোস্বামী ডাঙরিয়া তেখেতর যথেষ্ট অরিহণা আছে ইয়াত আঞ্চলিকতাবাদর বেদি জাতীয়তাবাদর বেদি শক্তিশালী করা তেখেতর যে অবদান এই কথা কোনো অস্বীকার করব নোৱাৰে আর বৃন্দাবন নাক আমি সদায় কোম যে আপনি আগবাহক আপনি দলটুক শক্তিশালী করক কাম করক অবশ্যই বয়সও হয়েছে কেতিয়াবা বয়সেও অসুবিধা করে আর মাজতে করুণাই তেখেতক কিছু দুর্বল করে পেলাইছিল বৃন্দাবন দায় কৈছে নাই মোর মানুষ মই সংগঠন করে আছো অংশটু ভাল শুনা নাই বৃন্দাবন দায় কৈছে নহয় ইলেকশনের আগত সকলে 85 চনের বৃন্দাবন গোস্বামী হারিব বুলিয়ে কয় কিন্তু ইলেকশনের পিছত দেখে যে বৃন্দাবন গোস্বামী জিকিছে প্রত্যেক ইলেকশনের আগে আগে বৃন্দাবন গোস্বামী হারে তখন নিজে কইছে এটা কথা হয়েছে যে দলটুক ইয়াত শক্তিশালী করাত অগ্রণী ভূমিকা লব লাগবে কর্মী সকলে দলের তৃণমূল পর্যায়ের কর্মী সকল হয়েছে দল এটার শক্তির আধার তৃণমূল কর্মীর উপর আমার অগাধ বিশ্বাস আছে তৃণমূল কর্মীর উপর অগাধ আমার আস্থা আছে আর সেখানে মানে আপনার আটাইকে বিনয়ের অনুরোধ জানাইছো যে উত্তর পাড়ার মধ্যস্থল এই তেজপুর দলের সংগঠন শক্তিশালী করবর কারণে দলটুক জনপ্রিয় করে তুলিবর কারণে রাইজর মাজলে লই যাবর কারণে আপনাদের আন্তরিকতার চেষ্টা করব আর আপনাদের দেখিছে যে বিজেপি নেতৃত্বাধীন মিত্রজোট সরকার থাকি আমি রাজ্যখনের সর্বাঙ্গীন বিকাশের কারণে কাম করার একটা সুযোগ লাভ করছো রাইজ উপকৃত হয়েছে
আজি কিমানবোৰ আসনি দিছে আপোনালোকে দেখিছে যে যোৱাকালি কেবিনেট যি হৈছিল অনুষ্ঠিত হৈছিল আমাৰ কেবিনেটত এটা সিদ্ধান্ত লোৱা হৈছে যে 50 টকা বৃদ্ধি কৰা হৈছে আগতেও বৃদ্ধি কৰা হৈছে এইখন চৰকাৰৰ দিনত কিন্তু দীঘলীয়া কংগ্ৰেছৰ শাসনকালত কংগ্ৰেছ চৰকাৰে বৃদ্ধি কৰিছিল নে মজুৰি অসম গণ পৰিষদ দলৰ যেতিয়া চৰকাৰ আছিল চাহ জনগোষ্ঠীৰ লোকৰ কল্যাণৰ কাৰণে বহুবোৰ আঁচনি ঘোষণা কৰিছিল ক্লাছ নাইনলৈকে পঢ়া ছোৱালীক নাৰ্ছিং প্ৰশিক্ষণৰ সুবিধা দিছিল টুচু পূজা আৰু অন্যান্য তেনেধৰণৰ পূজাত বন্ধ ঘোষণা কৰিছিল বহুখিনি ব্যৱস্থা শৈক্ষিক দিশত আৰু বিভিন্ন দিশত সেই সময়ত আমাৰ চৰকাৰখনে গ্ৰহণ কৰিছিল আৰু এতিয়াও বিজেপি নেতৃত্বাধীন মিত্ৰজোঁট চৰকাৰৰ দিনত চাহ জনগোষ্ঠীৰ কল্যাণৰ কাৰণে বহুবোৰ আঁচনি গ্ৰহণ কৰা হৈছে ইন্দিৰা আৱাস পি এম এ ৱাই প্ৰধানমন্ত্ৰী আৱাস যোজনা ৰুৰেলৰ দিনত বাগিচাই বাগিচাই ঘৰ হৈছে ৰাস্তা পদূলি হৈছে উজালা আৰু বহুত আঁচনি আপোনালোকে মই ভাবোঁ যে তেজপুৰৰ ৰাইজেও বিভিন্ন আঁচনি লাভ কৰিছে অৰুণোদয়ত বহুখিনি মহিলাৰ অন্তৰ্ভুক্তি হৈছে পি এম কিষাণত হৈছে মুখ্যমন্ত্ৰী টিকিয়া সঁজুলি যোজনাৰ জৰিয়তে উপকৃত হৈছে গতিকে এতিয়া কংগ্ৰেছে যি অসম বচোৱাৰ কথা কৈছে অসম বচোৱা মানে কি অৰ্থ কৰিব খুজিছে কাৰণ কংগ্ৰেছৰ দিনত কংগ্ৰেছৰ দিনত ব্যাপক দুৰ্নীতি ভ্ৰষ্টাচাৰ সংঘটিত হৈছিল আমাৰ চৰকাৰৰ দিনত উন্নয়ন হৈছে সৰ্বাংগীন বিকাশ হৈছে আত্মজনে সহায় পাইছে বিভিন্ন স্কিমৰ জৰিয়তে আত্মজন উপকৃত হৈছে গতিকে কংগ্ৰেছৰ এই অসম বচাওক মানে অসমখনক উন্নয়নৰ পৰা বচাওক উন্নয়ন হ'ব নালাগে এই আত্মজনক সহায় কৰিব নালাগে ইয়াৰ পৰা বচাওক আচলতে কংগ্ৰেছে এতিয়া অসম বচোৱাৰ কাৰণে কান্দিব নালাগে ঘৰিয়ালৰ চকু পানী টুকিব নালাগে।